বতৰৰ কাৰণে আজি মানে কেনসেল কৰি দিলে আৰু 5 তাৰিখে দি দিলে মালয়বাৰী পৰা ক্ষেত্ৰি মালয়বাৰী ৰাতিপুৱা আমি 4টা বজাতে আহিছো আহি ইয়াতে পাওঁতে 6টা বাজিছে ভিতৰত মানে সবখিনি চেক কৰিছে ডকুমেণ্টছ বিলাক চাইছে চাই মেলি অলপমান ৰখিব লগা হ'ল বতৰৰ কাৰণে আৰু ফাৰ্ষ্ট ৰাউণ্ডটো হোৱাৰ আগতে বৰষুণ দি দিলে সেইকাৰণে মানে ৰখাই থৈ দিলে তাৰপিছত আৰু ঘোষণা কৰি দিলে যে 5 তাৰিখে হ'ব মানে ক'লে যে তেখেতলোকে ফিল্ডখন বহুত বেয়া হৈ আছে বৰষুণ বতৰৰ কাৰণে আৰু লং জাম্পৰ পিটটোও যিহেতু বেয়া হৈ আছে সেইকাৰণে 5 তাৰিখে হ'ব বুলি ক'লে আৰু পষ্টপন কৰি দিলে মানে কৈছে মুখেদি এতিয়ালৈ দিব চাগে অফিচিয়েলি সেইখন মানে ক'লে যে আজি ৰেজিষ্ট্ৰেশ্যনখনি কৰি ল'লে যিখিনি আছিলে তো পৰহি পাতিব বুলি ক'লে মানে বৰষুণ বতৰটোৰ কাৰণে অলপ হেৰি লাগি আছিলে আৰু সেয়াই আৰু মানে যেনেকুৱা ভাবি আহিছিলে চবে তেনেকুৱা বতৰটোৰ কাৰণে চব সেমেকা হৈ গ'ল আৰু ফিজিকেল এতিয়ালৈকে হোৱা নাই একো মানে বৰষুণ বতৰটোৰ কাৰণে ৰখাই দিলে আৰু নাই মোৰ 3rd-4th মানত আছিলে দিছিলে পিছত বৰষুণ বহুত ঢেৰ দিলে না মাজতে সেইকাৰণে মানে ৰখাই দিলে মানে দৌৰিব নিদিলে বতৰৰ কাৰণে আজি মানে কেনচেল কৰি দিলে আৰু 5 তাৰিখে দি দিলে মালয়বাৰীৰ পৰা ক্ষেত্ৰি মালয়বাৰী ৰাতিপুৱা আমি 4টা বজাতে আহিছো আহি ইয়াতে পাওঁতে 6টা বাজিছে ভিতৰত মানে সবখিনি চেক কৰিছে ডকুমেণ্টছ বিলাক চাইছে চাই মেলি অলপমান ৰখিব লগা হ'ল বতৰৰ কাৰণে আৰু ফাৰ্ষ্ট ৰাউণ্ডটো হোৱাৰ আগতে বৰষুণ দি দিলে সেইকাৰণে মানে ৰখাই থৈ দিলে তাৰপিছত আৰু ঘোষণা কৰি দিলে যে 5 তাৰিখে হ'ব মানে ক'লে যে তেখেতলোকে ফিল্ডখন বহুত বেয়া হৈ আছে বৰষুণ বতৰৰ কাৰণে আৰু লং জাম্পৰ পিটটোও যিহেতু বেয়া হৈ আছে সেইকাৰণে 5 তাৰিখে হ'ব বুলি ক'লে আৰু পষ্টপন কৰি দিলে মানে কৈছে মুখেদি এতিয়ালৈ দিব চাগে অফিচিয়েলি সেইখন মানে ক'লে যে আজি ৰেজিষ্ট্ৰেশ্যনখনি কৰি ল'লে যিখিনি আছিলে তো পৰহি পাতিব বুলি ক'লে মানে বৰষুণ বতৰটোৰ কাৰণে অলপ হেৰি লাগি আছিলে আৰু সেয়াই আৰু মানে যেনেকুৱা ভাবি আহিছিলে চবে তেনেকুৱা বতৰটোৰ কাৰণে চব সেমেকা হৈ গ'ল আৰু ফিজিকেল এতিয়ালৈকে হোৱা নাই একো মানে বৰষুণ বতৰটোৰ কাৰণে ৰখাই দিলে আৰু নাই মোৰ 3rd-4th মানত আছিলে দিছিলে পিছত বৰষুণ বহুত ঢেৰ দিলে না মাজতে সেইকাৰণে মানে ৰখাই দিলে মানে দৌৰিব নিদিলে বতৰৰ কাৰণে আজি মানে কেনচেল কৰি দিলে আৰু 5 তাৰিখে দি দিলে মালয়বাৰীৰ পৰা ক্ষেত্ৰি মালয়বাৰী ৰাতিপুৱা আমি 4টা বজাতে আহিছো আহি ইয়াতে পাওঁতে 6টা বাজিছে ভিতৰত মানে সবখিনি চেক কৰিছে ডকুমেণ্টছ বিলাক চাইছে চাই মেলি অলপমান ৰখিব লগা হ'ল বতৰৰ কাৰণে আৰু ফাৰ্ষ্ট ৰাউণ্ডটো হোৱাৰ আগতে বৰষুণ দি দিলে সেইকাৰণে মানে ৰখাই থৈ দিলে তাৰপিছত আৰু ঘোষণা কৰি দিলে যে 5 তাৰিখে হ'ব মানে ক'লে যে তেখেতলোকে ফিল্ডখন বহুত বেয়া হৈ আছে বৰষুণ বতৰৰ কাৰণে আৰু লং জাম্পৰ পিটটোও যিহেতু বেয়া হৈ আছে সেইকাৰণে 5 তাৰিখে হ'ব বুলি ক'লে আৰু পষ্টপন কৰি দিলে মানে কৈছে মুখেদি এতিয়ালৈ দিব চাগে অফিচিয়েলি সেইখন মানে ক'লে যে আজি ৰেজিষ্ট্ৰেশ্যনখনি কৰি ল'লে